ভরা লুইটৰ বুকুত এক সাহৰুদ্ধকৰ অভিযান পহু খাদ্য দিবলৈ যোৱা সাতজনীয়া দল নিখুজুল লুইটৰ বুকুত দুজনীয়া এছডিআৰএফৰ অভিযানৰ সফল পৰিসমাপ্তি প্ৰাগ নিউজৰ কেমেৰাত বিশেষ ক্ষণৰ শিহৰণকাৰী মুহূৰ্ত এয়া শুকুৰবাৰৰ নিশাৰ পৰিৱেশ মাজুলীৰ কেওফালে এতিয়া এক অবৰ্ণনীয় পৰিস্থিতি এফালে যদি প্ৰাণৰ মমতাত জীৱকুলৰ মাজত আকুলতা আনফালে আকৌ উজাগৰি নিশা কটাইছে বন্যাত্ৰয় লুইতে কাঢ়িনিছে বহু পৰিয়ালৰ সপোন এনে এক পলয়ংকৰী বানৰ ভৰপক সময়ত নিজৰ জীৱনকো বিপদাপন্ন কৰি অতি সাহসেৰে কমলাবাৰীৰ পৰা জীৱকুলৰ খাদ্য যোগানৰ বাবে এখন নাৱেৰে পুৱা 10 বজাতেই যাত্ৰা কৰিছিল ভেকেলিমুখ কাৰ্তিক চাপৰি অভিমুখে গৈছিল এটা সাতজনীয়া দল দলটোত আছিল মাজুলীৰ জিলা পশুপালন চিকিৎসা বিভাগৰ বিষয়া 3জন আৰু 4জন শ্ৰমিক নিশা হোৱাৰ লগে লগে ভৰা লুইটৰ মাজত দলটোৱে হেৰুৱাই পেলাইছিল যাত্ৰাপথ ঘটনাৰ খবৰ পোৱাৰ লগে লগেই তৎপৰ হ'ল আয়ুক্ত তলব কৰিলে এছডিআৰএফৰ দলক তেওঁলোকে ৰাতিপুৱাই গৈছিলে পশু খাদ্য লৈ পেলাই আপোনাৰ ভেকেলি চুকত আৰু কাৰ্তিক চাপৰিত তাত দি মেলি আহিলে কিন্তু আহোঁতে ৰাতি হৈ গ'ল ৰাতি হৈ এতিয়াতো দেখিছে ব্ৰহ্মপুত্ৰ বুকুখন কিমান গভীৰ হৈ আছে আৰু আন্ধাৰ সেইকাৰণে অলপ অসুবিধা হ'ল আৰু এতিয়া কোৰ্চো বদলিছে কাৰণ ব্ৰহ্মপুত্ৰৰ চিল্টেশ্যন হৈছে সেইকাৰণে অলপ অসুবিধা হৈছে এছ ডি আৰ এফে উদ্ধাৰ কৰিছে ঘোৰ অন্ধকাৰত দায়বদ্ধতাৰে লুইটৰ বুকুত চলিল এছ ডি আৰ এফৰ অভিযান কেইবা ঘণ্টা ধৰি চলা অভিযানৰ সফল সমাপ্তি কৰি সুকলমে উভতি অহা দলটোৱে প্ৰাগ নিউজৰ এক্সক্লুচিভ সাক্ষাৎকাৰত ক'লে ভয়টো আচলতে মোৰ বেছি লগা নাই আন্ধাৰ হোৱাৰ কাৰণে অলপ মানে চিন্তিত হৈছিলো ঘৰত পৰিয়াল আছে যদিও মই ফোনটো কৰি আছে কি বুলি কৈছে আপুনি ঘৰক কৈছো আজি যাব পাৰিম নাই তাতো খাটাং হোৱা নাই এতিয়া ঘৰত চাগে ভয় কৰিছে ঘৰতো ভয় কৰিবই আৰু সেইটো স্বাভাৱিক ঘৰৰ পৰা ফোন কৰিছে বহুত চিন্তা কৰি আছে আপোনাৰ খালি যিখিনি নাৱত হওক যিখিনি ফেচিলিটি বোলে সেইখিনি নাই অলপ দেই পৰ্যাপ্ত পৰিমাণ কথাটো লাগে সঁচা কথাটো সঁচাকৈ পৰ্যাপ্ত পৰিমাণ লাইট পোহৰৰ অভাৱ অলপ এছ ডি আৰ এফৰ কৰ্মচাৰীৰ মুকুতা ৰহমান আৰু ভুৱন শৰ্মাৰ প্ৰচেষ্টাত অৱশেষত কমলাবাৰীলৈ পুনৰ উভতি আহিল সাতজনীয়া দলটো নাই তেওঁলোকে ভাবিছে কমলাবাৰী ঘাটৰ ওচৰতে আছো কিন্তু তেওঁলোকে বহুত পাছলৈ গুচি গৈছে এতিয়া মোক দুইজনৰ নামটো ক'ব লাগে কোন কোন গৈছিল নৌকাত মই ভুৱন শৰ্মা আৰু মুকুতা ৰহমান গৈছো তেওঁলোকে মোবাইলৰ ফ্লাছ লাইট জ্বলাই আছে ইফালে শনিবাৰে বন্যাত্তৰ খবৰ লবলৈ গৈ দুইটত আবদ্ধ হ'ল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ফেৰীৰ ইঞ্জিন বিকল হৈ কেইবা ঘণ্টা ধৰি আবদ্ধ মন্ত্ৰীগৰাকী লগতে আবদ্ধ হ'ল বিধায়ক ভুৱন গাম জিলা আয়ুক্ত কাবেৰী বি শৰ্মাও যিটো চিডুল লৈ আহিছিলোঁ বা যিটো কাৰ্যসূচীলৈ আহিছিলোঁ সেই জেগালৈ মাত্ৰ এটা চাপৰিলৈ যাব পাৰিলোঁ বাকীখিনি যাব পৰা নাই যিয়ে নহওক এতিয়া খবৰ আমি পঠাইছোঁ আৰু যদি বেলেগ নাৱৰ ব্যৱস্থা কৰিব পাৰোঁ তেতিয়াহ'লে আমি সেই অঞ্চললৈকে যাম মিছামৰা অঞ্চলত ফেৰীৰে মন্ত্ৰী বিধায়কৰ দলটো গৈছিল ব্ৰাণাকান্তৰ খবৰ ল'বলৈ পিছে পৰৱৰ্তী সময়ত সুকলমে দলটো উদ্ধাৰ হোৱাতহে স্বস্তিৰ নিশ্বাস পৰিল মাজুলীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট তপনৰ ৰিদীপৰ সহযোগত উৎপল বৰা ৰিপৰ্ট প্ৰাগ নিউজ